আহমেদাবাদৰ ৰাণীপত ভোটদান প্ৰধানমন্ত্ৰী মোদীৰ। খোলা দ্বীপত আহি ভোটদান মোদীৰ। ভোটদানৰ পূৰ্বে মাতৃৰ পৰা আশীৰ্বাদ মোদীৰ। এইদৰে ভোটগ্ৰহণৰ সময়ত খোলা দ্বীপত আহিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আহমেদাবাদৰ ৰাণীপত ভোটগ্ৰহণ কেন্দ্ৰত পূৰ্বৰ পৰাই ৰৈ আছিল পৰিয়ালসহ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ। পাঁচ বছৰে এখনো সংবাদমেল সম্বোধন নকৰা প্ৰধানমন্ত্ৰীয়ে অৱশ্যে খোলা দ্বীপৰ ওপৰৰ পৰাই সংবাদ মাধ্যমৰ মুখামুখি হ'ল। মহান লোকতন্ত্ৰ কে পৰ্ব মে সক্ৰিয় ভাগিদাৰী কৰাৰ কা অৱসৰ মিলা। जैसे कुंभ के मेले में स्नान करके एक पवित्रता का आनंद आता है, वैसा ही लोकतंत्र के इस महापर्व में मतदान करके उस पवित्रता की मैं अनुभूति करता हूं। तार पिछत भोट ग्रहण केन्द्र प्रवेश कर भोटदान मोदी। ভোটদান কৰাৰ পূৰ্বৰ দৃশ্যয়া। ভোটদান কৰাৰ পূৰ্বে মোদীয়ে সাক্ষাৎ কৰিছিল মাতৃক। মাতৃৰ আশীৰ্বাদ লৈ আহিছিল ভোটকেন্দ্ৰলৈ। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।